টেঙাখাটৰ ৰোগীসকলৰ বাবে সুখবৰ। টেঙাখাটৰ এখন উন্নতমানৰ ঔষধালয়, নাম টেঙাখাট মেডিকোস। ইয়াত ঔষধৰ লগতে প্ৰতিদিনাই ৰোগীসকলে লাভ কৰিব অভিজ্ঞ চিকিৎসকৰ দ্বাৰা বিভিন্ন ৰোগৰ চিকিৎসা সেৱা। জেনেৰেল মেডিচিনৰ ডাক্তৰ সৌৰভ দত্ত প্ৰতি সোমবাৰ, মংগলবাৰ আৰু বুধবাৰে পুৱা 10 বজাৰ পৰা আবেলি 3 বজালৈ ৰোগীক পৰীক্ষা কৰিব। জেনেৰেল মেডিচিনৰ ডাক্তৰ নিশা কোঁৱৰ বৃহস্পতিবাৰ আৰু শুকুৰবাৰে পুৱা 10 বজাৰ পৰা 4 বজালৈ ৰোগীক পৰীক্ষা কৰিব। কমিউনিটি মেডিচিন আৰু শিশুৰোগ বিশেষজ্ঞ ডাক্তৰ ফাৰহানা শাহিন হুছেইন প্ৰতি শনিবাৰে আবেলি 2 বজাৰ পৰা 5 বজালৈ আৰু দেওবাৰে পুৱা 10 বজাৰ পৰা 3 বজা পৰ্যন্ত উপলব্ধ হ'ব। গতিকে পলম নকৰি শীঘ্ৰে টেঙাখাট মেডিকোচলৈ আহক আৰু অভিজ্ঞ চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰি সুস্বাস্থ্যৰ অধিকাৰী হওক। সবিশেষ জানিবৰ বাবে 9365337898 নম্বৰত যোগাযোগ কৰক।